जंजीर हिला देते हैं। सर ये टीम एविडेंस एक्ट भारतीय दंडविधि आईनर 302 इतिहास होबोलै गई আছে 302 र अधीनत कुनुबा जदि हत्यार अभियुक्त दोषी सब्यस्त होय तेक मृत्यु पर्यंत शास्ति दिया होय किंतु ए 302 সকলৰে পৰিচিত এক বিধান ইতিহাস হবলৈ গৈ আছে কাৰণ লোকসভাৰ মজিয়াত গৃহীত হৈছে ভাৰতীয় ন্যায় সংহিতা আৰু ৰাজ্যসভাৰ মজিয়াত গৃহীত হোৱাৰ পিছত ৰাষ্ট্ৰপতিৰ অনুমোদনৰ পিছত ভাৰতীয় ন্যায় সংহিতা বা বিএনএসএ স্থান লব ইণ্ডিয়ান পিনেল কোড ভাৰতীয় দণ্ডবিধি 1860 তাৰ সমান্তৰালকৈ লোকসভাত গৃহীত হল ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা স্থান লব কোড অফ ক্রিমিনাল প্রসিডিউর কোড 1973 সমান্তৰালকৈ ইণ্ডিয়ান এভিডেন্স এক্ট 1872 ৰ স্থানত আহিব ভাৰতীয় সাক্ষ্য আইন 2023 এই তিনিখন আইনৰ যুগেতি ভাৰতবৰ্ষৰ অপৰাধ ন্যায় প্ৰদান প্ৰণালীত আমূল পৰিৱৰ্তন অনা হৈছে বুলি দাবী কৰিছে ভাৰতৰ গৃহমন্ত্ৰী অমিত শাহে ব্ৰিটিছৰ সময়ৰ সেই আইনসমূহক আঁতৰাই এই কিখন আইন অনাৰ মূল উদ্দেশ্য হৈছে দেশত সমতা স্থাপন কৰা আৰু দেশৰ লোকসকলক ন্যায় প্ৰদান কৰা ব্ৰিটিছৰ সময়ত শাস্তিক অগ্ৰাধিকাৰ হৈছিল অগ্ৰাধিকাৰ দিয়া হৈছিল কিন্তু এইবাৰ অগ্ৰাধিকাৰ দিয়া হৈছে ন্যায় প্ৰদানত বহুকেইটা আমূল পৰিৱৰ্তন অনা হ'ব বিশেষকৈ 302 ভাৰতীয় দণ্ডবিধি 302 ঠাইত হত্যাৰ গোচৰৰ বিধান উল্লেখ থাকিব বিএনএসৰ ভাৰতীয় ন্যায় সংহিতাৰ 102 তাৰ সমান্তৰালকৈ গণহত্যাৰ কাৰণে মৃত্যু পৰ্যন্ত শাস্তি ৰখা হৈছে সন্ত্ৰাসবাদৰ কাৰণে পৃথক বিধি থাকিব ৰাজদ্ৰোহৰ ঠাইত দেশদ্ৰোহ সন্নিৱিষ্ট কৰা হৈছে তদন্তৰ ফৰেনসিক প্ৰমাণ বাধ্যতামূলক ইণ্টাৰনেটৰ মাধ্যমেৰে এফআইআৰৰ নিয়ম অন্তৰ্ভুক্ত হ'ব 18 বছৰৰ ঊৰ্ধৰ যুৱতীৰ ধৰ্ষণৰ মৃত্যু পৰ্যন্ত শাস্তি দিয়াৰ বিধান ৰখা হৈছে 18 বছৰৰ তলৰ বিবাহিত মহিলাৰ যৌন সম্পৰ্কক ধৰ্ষণ বুলি গণ্য কৰা হ'ব হিট এণ্ড ৰানৰ অপৰাধৰ শাস্তি 10 বছৰ পৰ্যন্ত জেইল চিকিৎসকৰ অৱহেলাক অপৰাধ হিচাপে গণ্য কৰা নহয় অভিযোগ দিয়াৰ 3 দিনৰ ভিতৰত এফআইআৰ ৰুজু কৰিব লাগিব অভিযুক্তৰ অনুপস্থিতিত শুনানি আৰম্ভ কৰিব পাৰিব আৰু শুনানি শেষ কৰাৰ 45 দিনৰ ভিতৰত ৰায় প্ৰদান কৰিব লাগিব তাৰ সমান্তৰালকৈ কোনোবা যদি অভিযুক্তই মৃত্যুৰ দণ্ড পাইছে তেওঁহে সেই দণ্ডৰ পৰা মুক্ত হ'বৰ কাৰণে ৰাষ্ট্ৰপতিক আবেদন জনাব পাৰিব ক্ষমাৰ কাৰণে ৰাষ্ট্ৰপতিক আবেদন জনাব পাৰিব তেওঁৰ হৈ আন কোনো সংগঠনে সেই আবেদন জনাব নোৱাৰিব যদিওবা কেন্দ্ৰীয় চৰকাৰে দাবী কৰিছে এই নিয়মৰ যোগেদি দেশত সমতা স্থাপন কৰিব পৰা যাব আৰু ন্যায় প্ৰদান কৰিব পৰা যাব কিন্তু বিৰোধীৰ মতে এই আইনৰ যোগেদি দেশত পুলিচ ৰাজ আৰম্ভ হ'ব আন গুৰুত্বপূৰ্ণ কথাটো হৈছে লোকসভাৰ মজিয়াত এই বিধেয়ক কেইখন গৃহীত কৰাৰ সময়ত কিন্তু বিৰোধী দলৰ সাংসদসকল উপস্থিত নাছিলে কাৰণ লোকসভাৰ পৰা 97 জন সাংসদক নিলম্বিত কৰা হৈছে এক প্ৰকাৰ বিৰোধী শূন্য লোকসভাত এই আইন কেইখন গৃহীত কৰা হ'ল পৰৱৰ্তী সময়ত দেশৰ জনসাধাৰণক ন্যায় প্ৰদান কৰাত বা দেশৰ অপৰাধ ন্যায় প্ৰদান প্ৰণালীক এই প্ৰক্ৰিয়াই কি ধৰণৰ পৰিৱৰ্তন আনে সেয়া লক্ষণীয় হ'ব आईपीसी रंजन चौधरी के लेटर पर साइन कर देते हैं और के माननीय सदस्य का नाम निकाल दीजिए।